সোনোৱালীয়ে সম্বৰ্ধনা জ্ঞাপন কৰিব বিচাৰিছো। সম্বৰ্ধনা জনাব সংঘৰ কৰ্মকৰ্তা তথা পুতুল সোনোৱাল ডাঙৰীয়াই। এয়া তলুক্য সোনোৱাল, তলুক্য সোনোৱালক সম্বৰ্ধনা জ্ঞাপন কৰিছে। ধন্যবাদ। মাইক্ৰফোনটো মই তলুক্য সোনোৱাল ডাঙৰীয়াক আগবঢ়াই দিছোঁ, তেখেতৰ কৌতুক পৰিৱেশন কৰিব। হেল্ল, সকলোৱে একেলগে শুনি আছেনে? সকলো বৰখেলীয়াবাসী ৰাইজলৈ হিয়া ভৰা মৰম আৰু শ্ৰদ্ধা নিবেদন কৰিছোঁ। আজি বৰখেলীয়া গাঁৱৰ দিব্যজ্যোতি যুৱ সংঘই দিয়া এই বিহুৱানখনতে বৰখেলীয়া গাঁৱৰ ৰাইজৰ মৰম, চেনেহ আৰু আশীৰ্বাদ জড়িত হৈ আছে বুলি মই ধৰিছোঁ আৰু সাদৰে গ্ৰহণ কৰিছোঁ। গান গাম, আমাৰ আকাশ প্ৰীতম আহিছে, তেওঁ গাব, তাৰ মাজতে মই আকৌ গান গাম। আমি সকলোৱে এপাক এপাক হাঁহি লওঁ, হয় নহয়? এতিয়া ডাঙৰ কথা হ'ল, অসমত দুটি পৰিয়াল সুখী পৰিয়াল, এয়াই হৈছে ঘোষণা। আমাৰ দুটা হয় মানে সিফালে আকৌ বাহিৰৰ পৰা অহাসকলৰ নটা হৈ যায়। গতিকে আমিও জনসংখ্যা বঢ়াব লাগে, সেইকাৰণে মই গাইছো ও হাই ও হে, ও পনিয়া হলে দাইলৰ পানীত থাকে ভিটামিন, হাই ঐ থাকে ভিটামিন, মনে মনে ভাবি থাকুং আৰু এজনী নিম, হাই ঐ আৰু এজনী নিম। ল'ৰা ছোৱালী হ'লে হস্পিটেললৈ যাব লাগে, পইচা পায়। ঐ তিনটকীয়া চাউল ফি কৈ পেলালে হিমন্ত ছাৰে পায়, ঐ দুজনী মাইকী পুহিবলৈ কোনো টেনচন নাই, হাই ঐ কোনো টেনচন নাই, ও হাই ও হে, ঐ হস্পিটেলত কেঁচুৱা হ'লে 1400 টকা পায়, হাই ঐ 1400 টকা পায়, উত্তৰ এটা মই পাই গলোঁ হিচাপ কৰি চাই, হাই ঐ হিচাপ কৰি চাই, ঐ 10 জনীমান ঘৈণী হ'লেও কোনো টেনচন নাই, ঐ কবি খেতিতকৈ ল'ৰা ছোৱালী খেতিতে বহুত প্ৰফিট ভাই, হাই ঐ বহুত প্ৰফিট ভাই। ঠিকে আছেনে? গান গাই আছো বাৰু, কেনেকুৱা লাগিছে? এতিয়া ডাঙৰ কথা হ'ল, কোমল বয়সত যিবিলাক ছোৱালী বিয়া হৈছিলে, যিবিলাক ল'ৰাই বিয়া পাতিছিলে, ল'ৰাবিলাক পুলিচে ধৰি ধৰি লৈ গুচি গৈছে। সেইকাৰণে পতাপত ছোৱালীবিলাকে নিজৰ মানুহটোক বচাবৰ কাৰণে মাকৰ ঘৰলৈ গুচি গৈছে, গৈছেনে নাই? সেইকাৰণে কৈছোঁ, ঐ কোমল বয়সত বিয়া হোৱা ছোৱালীবিলাক ঐ মাকৰ ঘৰলৈ গ'ল, ঐ ঘৰলৈ ঘূৰি গ'ল, ঐ গিৰিয়েকবোৰে চুলাই ভাতি পৰা উঠি নহাই হ'ল, ঐ বিয়া পাতিয়ে এৰিব লাগে নিজৰে মাইকী, ঐ নিজৰে ঘৈণী, ঐ কেনেকৈ বাৰু সহি থাকোঁ ইমান তেজেদি, হাই ঐ ইমান তেজেদি। এতিয়া ছোৱালীবিলাকে ফেচবুকত কি দিছে, হিমন্ত ছাৰে ক'লে অৰুণোদয় দি দিম বুলি। এতিয়া ছোৱালীবিলাকে ফেচবুকত এজনীয়ে সেইদিনাখন গছৰ ওপৰত উঠি লৈ ওলমি লমি কাইছে, অৰুণোদয় নেলাগে আমাক, মতা ঘূৰাই দে আমাক, মতা ঘূৰাই দে, ঐ জীৱনটোক লৈ খেলা খেলিছে হিমন্ত ছাৰে, কিয় হিমন্ত ছাৰে। এতিয়া ল'ৰাটোৱে কি কৈছে, ঐ জীৱন নহয় মোবাইল ফোন,
হাতে হাতে লবলৈ যৌবন হয় সাধা সোণ উঠত ভৰাই থবলৈ ওই ভীমকল আছে খাবলৈ কম্বল আছে লবলৈ বিয়া পাতিও নেপালো ভালকে সুমাইতি খাবলৈ ওই মাইকী থাকে ঘৰত গৈ মই ফুৰিছো পগলা হৈ সেই কাৰণে ঘনাই ঘনাই যাওঁ চুলাই মদৰ ভাতি লৈ ঐ চুলাই নিচা ফাটি যায় টোপনি মোৰ ভাগি যায় টোপনি মোৰ ভাগি যায় মানুহ জনিলে মনত পৰিলে কান্দি দিবলে মনে যায় তেতিয়া মই কৈছো হেৰ সৰুকণটো এনেকুৱা অৱস্থা হৈছেনে তেতিয়াহ'লে মইতো উপায় এটা দিছোঁ শুন ঐ জহনি মৰা জহৰ কোট উপায় এটি মই দিলোঁ তোক হাবতি লৈ শুই থাকিবি ঘৈণীয়েৰৰ পেটিকোট ঠিকে আছেনে বাৰু আমাৰ হেণ্ডছ ফিটিং হৈ আছে বাৰু আকাশ প্ৰীতম আহিব ময়ো গাম পিছত সকলো গাবলৈ আছে মই ৰাজগল এটা কবিতা লিখিছিলোঁ কবিতাটো তৃতীয়মান শ্ৰেণীত পঢ়ি থাকোঁতেই লিখিছিলোঁ কবিতাটো মই মামণি ৰেশম গোস্বামী বাইদেউৰ ওচৰলৈ লৈ গ'লোঁ বাইদেৱে ক'লে তুমি কছাৰী মানুহ গাহৰি খোৱা মাথা ইমান ধুনীয়া কবিতা লিখিছা তোমাৰ এই কবিতাটো যদি কেনেবাকৈ প্ৰকাশ পাবলৈ হয় তুমি অসমত মহাকবি হ'বা মই বোলো বাইদেউ যদি প্ৰকাশ নাপায় যদি প্ৰকাশ নাপায় তেতিয়াহ'লে বন্ধাকবি হ'বা লগে লগে মই সাহিত্য সভা মজিয়া পালোঁগৈ হোমেন বৰগোহাঁই ছাৰৰ ওচৰত ছাৰে চাই চিতি ক'লে যে তুমি এনেকৈ কবিতা লিখি থাকিলে আমাৰ সাহিত্য জগতখন গৈ হিমালয় পৰ্বতৰ ওপৰ পাবগৈ কিন্তু তোমাৰ কবিতাটো পঢ়ি শুনি চাই চিতি মোৰ তোমাক উপাধি এটা দি দিবলৈ মন গৈছে মই বোলো ছাৰ ইয়াতে দি দিয়ক উপাধিটো তেতিয়া তেওঁ ক'লে মই তোমাক পদ্মশ্ৰী সলনি হতশ্ৰী উপাধি প্ৰদান কৰিলোঁ বাৰু মই যি টি কবিতা লিখি পদ্মশ্ৰী সলনি হতশ্ৰী উপাধি পালোঁ আপোনালোকৰ দুফাকিমান শুনি চাবলৈ মন যোৱা নাইনে মই কবিতাটো নাই গাই দিছোঁ আমাৰ গাঁও শুৱনি আমাৰ গাঁওখনি অতি গাভৰু ছোৱালীয়ে ভৰা ঐ তাৰে এজনী পতা বনোৱাইলে কিহনো ডেকা ল'ৰা ঐ ৰঙা বটলৰ ৰঙা পানী ৱাইন শ্বপত নাচে তেনেকৈ ভণ্টি নেচাবা মোলৈ চাৰিজনীমান আছে এইবাৰ কিন্তু যি ফাকি গাবলৈ লৈছোঁ ৰাইজে মোলৈ শিলগুটি নামাৰিব আকৌ শুনি ঐ ৰূপহী চন্দ্ৰিমা চেহেয়া পূৰ্ণিমা মুখত ফেয়া লভলি ঘঁহে ঐ বাঁহনী তলতে পায়খানা কওঁতে টপিনাত কামুৰিলে মহে ৰাইজ মই আহি আছোঁ সকলো একেলগে গাম ললিতি জীয়েকে ক'লে জ্বলাই আহে যায় মণ্ডল ফুটেকে বাটত ধৰি চুমা খায় ঐ স্ক্ৰু ড্ৰাইভাৰ বটালি ঐ মেডিয়াম চাইজৰ ছোৱালী শিখৰে পেকেট খুৱালে ঐ মটৰ চাইকেলত দিয়েহে উলমি আহি আছো গাই আছো ঐ তলিক শুনোৱাল কছাৰী ল'ৰা গধূলি হ'লে ভাটিত গৈ বটলে বটলে চুলাই মদ খোৱা গাত নাই চাল বাকলি মদ খাওঁ তিনিতে গেলি কেলৈনো হ'লো জহনী যোৱা মই এনেকুৱা